আৰু সকলো ফালে এতিয়া দীপাৱলীৰ পোহৰৰ উৎসৱৰ আনন্দ উৎসাহ সমগ্ৰ দেশজুৰি পোহৰৰ উৎসৱৰ প্ৰস্তুতিৰ এটা খুব সুন্দৰ এটা পৰিৱেশ দেখা পোৱা গৈছে আৰু এই সময়তে বিশেষকৈ অযোধ্যাত এইবাৰ বহুত বিশেষ ধৰণেৰে দীপাৱলী পোহৰৰ উৎসৱ এইবাৰ পালন কৰা হৈছে উদযাপন কৰা হৈছে কাৰণটো হৈছে ৰামলালা যিহেতু 500 বছৰৰ পিছত পুনৰ অযোধ্যালৈ উভতিছে ৰামলালা আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত এইটো হৈছে ৰামলালাই প্ৰথমবাৰ অযোধ্যাত উদযাপন কৰিব দীপাৱলী গতিকে এইবাৰ দীপাৱলী বহুত বিশেষ হৈ পৰিছে অযোধ্যাত গতিকে সকলো ধৰণৰ তাত ব্যৱস্থা কৰা হৈছে আৰু বিশেষকৈ একেবাৰে জাক জমকতাৰ কোনো ধৰণৰ অন্ত তাত কোনো ধৰণৰ তাত এনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে যে সমগ্ৰ অযোধ্যা পোহৰেৰে উজ্বলি উঠিব কাৰণ 28 লাখ বন্তি জ্বলোৱা হ'ব দীপাৱলীৰ দিনা আজিৰ দিনটোত বিশেষকৈ দীপাৱলীৰ দিনটোত 28 লাখ বন্তি জ্বলোৱাৰ প্ৰস্তুতি তাত চলোৱা হৈছে আৰু সেই বন্তি জ্বলোৱাৰ যি 28 লাখ বন্তি জ্বলোৱা হ'ব তাৰ জৰিয়তে গিনিজ বুকত এটা অভিলেখ গঢ়াৰ এটা প্ৰচেষ্টা লোৱা হৈছে গতিকে উদুলি মুদুলি হৈ পৰিছে এতিয়া অযোধ্যাৰ পদূলি আৰু লাখ লাখ আমি ইতিমধ্যে কৈছোঁ যে 28 লাখ মাটিৰ চাকি তাত সাজু কৰা হৈছে আৰু সেই 28 লাখ মাটিৰ চাকিৰে পোহৰাই তুলিব সমগ্ৰ অযোধ্যা নগৰী আমি চাওঁ কিছু দৃশ্যাংশ আছে যিহেতু দেখা পোৱা গৈছে যে এতিয়া অযোধ্যাৰ বিশেষকৈ ৰাম মন্দিৰ এয়া আৰু খুব সুন্দৰকৈ ফুলেৰে সজাই পৰাই তোলা হৈছে দেশ বিদেশৰ খুব ৰং বিৰঙী ফুলেৰে এতিয়া অযোধ্যা লগতে ৰাম মন্দিৰ সজাই পৰাই তোলা হৈছে আৰু শোভাযাত্ৰাৰ বাবে তাত কেইবাখনো ৰাজ্যৰ পৰা প্ৰায় 14খন ৰাজ্যৰ পৰা তাত সাংস্কৃতিক দল শিল্পীসকল আহিছে তেওঁলোকে নিজৰ নিজৰ সংস্কৃতি কৃষ্টি প্ৰদৰ্শন কৰিবলৈ আহিছে তাত গতিকে এটা উদুলি মুদুলি পৰিৱেশ দেখা পোৱা গৈছে বৃন্দাবনৰ পৰা আহিছে এটা বিশেষ সাংস্কৃতিক দল এই ধৰণে এতিয়া অযোধ্যাত দেখা পোৱা গৈছে যে এটা দীপাৱলী কেন্দ্ৰ কৰি এটা উখল মাখল পৰিৱেশ উৎসৱমুখৰ পৰিৱেশ আৰু ৰাজ্যৰ ইতিমধ্যে কেইবাখনো ৰাজ্যৰ পৰা শিল্পীৰ দলসকল আহিছে আৰু তেওঁলোকে ইয়াত যি বিশেষ শোভাযাত্ৰা অনুষ্ঠিত হ'ব সেই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবৰ বাবে এই দলসমূহ আহিছে আৰু ইতিমধ্যে আমি কৈছোঁ যে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠাৰ পিছত ৰামলালাই এইটো প্ৰথম দীপাৱলী যিহেতু উদযাপন কৰিব আৰু সেইবাবেই এই দীপাৱলী এবাৰ বিশেষ হৈ পৰিছে আৰু এই বিশেষ দীপাৱলী আৰু বিশেষ কৰি তুলিবৰ বাবে এইবাৰ 28 লাখ মাটিৰ চাকিৰে উজ্বলিব সমগ্ৰ অযোধ্যা আৰু 55টাকৈ ঘাটত এই মাটিৰ চাকিসমূহ জ্বলোৱা হ'ব বন্তিসমূহ জ্বলোৱা হ'ব 55টাকৈ ঘাটত অযোধ্যাৰ এই মাটিৰ চাকি 28 লাখ মাটিৰ চাকি জ্বলোৱা হ'ব আৰু তাৰ লগতে গিনিজ বুকত ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে এই অভিলেখ গঢ়িবৰ বাবে এই প্ৰচেষ্টা গ্ৰহণ কৰা হৈছে আৰু তাৰ লগতে আন এটা অভিলেখ হ'ব সৰযু যি ঘাট আছে সেই সৰযু ঘাটত 1100তকৈ অধিক লোকে একেলগে সৰ্ববৃহৎ আৰতি প্ৰদৰ্শন কৰিব 1100তকৈ অধিক লোকে একেলগে সৰ্ববৃহৎ আৰতি প্ৰদৰ্শন কৰিব আৰু এয়া হৈছে এইবাৰ বিশেষভাৱে এই দীপাৱলী উদযাপন কৰা হৈছে আৰু ৰামলালা যিহেতু 500 বছৰৰ পিছত অযোধ্যাত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হৈছে ৰামলালা ঘূৰি আহিছে অযোধ্যালৈ সেইবাবেই এই ধৰণে এবাৰ বিশেষভাৱে এইবাৰ প্ৰথমটো এই দীপাৱলী পোহৰৰ উৎসৱ এইবাৰ উদযাপন কৰিব লোৱা হৈছে আৰু এই পোহৰৰ উৎসৱ এইবাৰ এই ধৰণে বিশেষ হৈ পৰিছে যে আৰু দুটাকৈ ইয়াত ৱৰ্ল্ড ৰেকৰ্ড গিনিজ ৰেকৰ্ড কৰিব তেওঁলোকে প্ৰচেষ্টা চলাইছে ইতিমধ্যে মই কৈছোঁ যে 28 লাখ মাটিৰ চাকি জ্বলোৱা হ'ব আৰু তাৰ লগতে 1100ৰো অধিক লোকে আৰতি প্ৰদৰ্শন কৰিব সৰ্ববৃহৎ আৰতি প্ৰদৰ্শন কৰিব সৰযু ঘাটৰ নদীৰ ঘাটত আৰু এইখিনি এবাৰ প্ৰচেষ্টা কৰা হৈছে আৰু তাৰ লগতে খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে ৰাম মন্দিৰ আৰু ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা দেশৰ দৰ্শনাৰ্থীসকল আহিছে এই দীপাৱলীৰ যি এই আনন্দ উৎসৱ সেই আনন্দ উৎসৱত ভাগ ল'বৰ বাবে সেয়া নিজে নিজ চকুৰে প্ৰত্যক্ষ কৰিবৰ বাবে বিভিন্ন প্ৰান্তৰ পৰা দেশৰ দৰ্শনাৰ্থীসকল আহিছে এইসকল আহিছে সাংস্কৃতিক দল আহিছে বিভিন্ন প্ৰান্তৰ পৰা আৰু ইতিমধ্যে 30,000ৰো অধিক স্বেচ্ছাসেৱক নিয়োগ কৰা হৈছে যাতে তেওঁলোকে
এই যি 55টাকৈ ঘাটত 28 লাখ বন্তি জ্বলোৱা হ'ব তাৰ বাবে 30 লাখ স্বেচ্ছাসেৱক নিয়োগ ক্ষমা কৰিব 30,000 স্বেচ্ছাসেৱক নিয়োগ কৰা হৈছে আৰু সেই 30,000 স্বেচ্ছাসেৱকে তেওঁলোকে সেই ঘাটত যি মাটিৰ চাকি তেওঁলোকে জ্বলাব তেওঁলোকে সেয়া সম্পূৰ্ণ কৰিব আৰু তাৰ লগতে যিটো ৰামলালাই যিযোৰ পোচাক পৰিধান কৰিব সেই পোচাকযোৰ যিহেতু ডিজাইন কৰিছে বলিউডৰ জনপ্ৰিয় ডিজাইনাৰ মনীষ মালহোত্ৰাই মনীষ মালহোত্ৰাই ডিজাইন কৰা পোচাক পৰিধান কৰিব ৰামলালাই দীপাৱলীৰ এই বিশেষ ক্ষণত এই বিশেষ দীপাৱলী উদযাপনত মনীষ মালহোত্ৰা বলিউডৰ এগৰাকী জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ আৰু তেওঁ ডিজাইন কৰা পোচাক পৰিধান কৰোৱা হ'ব ৰামলালাক গতিকে সেইধৰণে বিশেষভাৱে এইবাৰ দেখা পোৱা গৈছে যে অযোধ্যাত এইবাৰ দীপাৱলী উদযাপনৰ বিশেষ এই যিবোৰ দৃশ্য দেখা পোৱা গৈছে খুব বিশেষ ধৰণে এইবাৰ কৰা হৈছে আৰু তাৰ লগতে যিটো নিৰাপত্তা ব্যৱস্থা সেই নিৰাপত্তা ব্যৱস্থাটোতো যথেষ্ট গুৰুত্ব দিয়া হৈছে 10,000 নিৰাপত্তাৰক্ষী তাত নিয়োগ কৰা হৈছে আৰক্ষী আছে NSG কমাণ্ডো আছে অৰ্ধসেনা আছে গতিকে এই যাতে কোনো ধৰণৰ তাত অপ্ৰীতিকৰ পৰিস্থিতিৰ যাতে সৃষ্টি হ'ব নোৱাৰে গতিকে সমগ্ৰ অযোধ্যাত এটা কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে তাত তিনি তৰপীয়া এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে য'ত আৰক্ষী আছে অৰ্ধসেনা আছে আৰু NSG কমাণ্ডো আছে তেওঁলোকে এনেকুৱা কিছুমান গুৰুত্বপূৰ্ণ কিছুমান জেগা আছে আৰু সেই জেগাবিলাকত তেওঁলোকক নিয়োগ কৰা হৈছে যাতে তেওঁলোকে নিৰীক্ষণত থাকে অহৰহ তেওঁলোকৰ নিৰীক্ষণত থাকে প্ৰতিটো বা তাত দৰ্শনাৰ্থীসকল যিহেতু আহিব বিভিন্ন প্ৰান্তৰ পৰা লাখ লাখ দৰ্শনাৰ্থীয়ে ভিৰ কৰিবহি গতিকে সেই সকলোখিনি প্ৰত্যক্ষ কৰিবৰ বাবে বিশেষ বিশেষ কিছুমান তেওঁলোকে গুৰুত্বপূৰ্ণ জেগা তাত নিৰাপত্তা কৰ্মীসকলক নিয়োগ কৰা হৈছে বা NSG কমাণ্ডসকলে সেইসমূহ তেওঁলোকৰ দৃষ্টিত ৰাখিব যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব নোৱাৰে এইখিনি সময়ত গতিকে এইভাৱে এইবাৰ যিহেতু দেখা পোৱা গৈছে যে আমি ইতিমধ্যে এই দৃশ্য আমি দেখুৱাই আছোঁ যে কি ধৰণে সজাই পৰাই তোলা হৈছে ইতিমধ্যে ৰাজ্যৰ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে এই বিশেষ দীপাৱলী উদযাপনৰ নিজ চকুৰে স্বচক্ষে সেয়া প্ৰত্যক্ষ কৰিবৰ বাবে দৰ্শনাৰ্থীসকল বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু খুব সুন্দৰকৈ ফুলেৰে সজাই পৰাই তোলোৱা হৈছে সমগ্ৰ মন্দিৰটো ৰাম মন্দিৰ আৰু ইতিমধ্যে মই কৈছোঁ যে ৰামলালাকো বিশেষ পোচাক পৰিধান কৰাবলৈ জনপ্ৰিয় যিহেতু ফেশ্বন ডিজাইনাৰ বলিউডৰ মনীষ মালহোত্ৰাই পোচাক তেওঁ ডিজাইন কৰিছে আৰু তাৰ লগতে যিহেতু বিভিন্ন সাংস্কৃতিক দলসমূহ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে বিভিন্ন ৰাজ্যৰ পৰা আহিছে তেওঁলোকে সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিব যিটো শোভাযাত্ৰা তাত অংশগ্ৰহণ কৰিব গতিকে এইধৰণেই এইবাৰ বিশেষভাৱে বিশেষকৈ অযোধ্যাত এইবাৰ এই দীপোৎসৱ যি দীপোৎসৱ এইবাৰ কৰা হৈছে সেই দীপোৎসৱ খুব বিশেষ হৈ পৰিছে এইকাৰণেই যে 500 বছৰৰ পিছত পুনৰ অযোধ্যালৈ ঘূৰি আহিছে ৰামলালা ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হৈছে আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পাছত এইটো হৈছে প্ৰথমটো দীপাৱলী যিটো দীপাৱলীত ৰামলালা উপস্থিত আছে ৰামলালাৰ প্ৰথম দীপাৱলী আৰু সেইবাবেই এইবাৰ বিশেষভাৱে অযোধ্যাত এইধৰণে দীপাৱলীৰ প্ৰস্তুতি চলোৱা হৈছে